নমস্কাৰ প্ৰিয় দৰ্শক দি প্ৰাইম শ্বলৈ সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক আজি আমাৰ প্ৰথম বিষয়টো হৈছে চীন দেশ পিপলস ৰিপাবলিক অফ চাইনা আৰু বিষয়টো আমি বাছনি কৰি উলাইছো কাৰণ বৰ্তমান 16 অক্টোবৰৰ পৰা চীন দেশত চলি আছে কমিউনিষ্ট পাৰ্টি অফ চাইনাৰ যিখন বছৰীয় অধিৱেশন কংগ্ৰেছ সেই অধিৱেশনখন চলি আছে আৰু পথ প্ৰশস্ত হৈছে শ্বি জিনপিং পুনৰ তৃতীয়বাৰৰ কাৰণে ৰাষ্ট্ৰপতি হোৱাৰ শ্বি জিনপিং হৈ থাকিব কমিউনিষ্ট পাৰ্টি অফ চাইনাৰ জেনেৰেল ছেক্ৰেটাৰী আৰু 90 দশকৰ পৰা যিজন জেনেৰেল ছেক্ৰেটাৰী হৈ থাকে তেওঁৱেই চীন দেশৰ পিপলছ ৰিপাব্লিক অফ চাইনাৰ ৰাষ্ট্ৰপতিৰ পদ শোৱনি কৰা পৰিলক্ষিত হৈছে কিন্তু কথাটো হৈছে ৰাষ্ট্ৰপতি হোৱাৰ পিছতে বা কমিউনিষ্ট পাৰ্টি অফ চাইনাৰ যিখন কংগ্ৰেছ প্ৰায় এসপ্তাহজোৰা যিখন অধিৱেশন হয় অধিৱেশনখনত তৃতীয়বাৰৰ বাবে ৰাষ্ট্ৰপতি হ'বলৈ যোৱা শ্বি জিনপিঙে ভাৰতবৰ্ষৰ কাৰণে কি বাৰ্তা প্ৰেৰণ কৰিলে কিছু বাতৰি আমাৰ হাতলৈ আহি পৰিছে চীন দেশত যিসকল ভাৰতীয় সাংবাদিক তেওঁলোকে কিছু বাতৰি ফাইল কৰিছে বাতৰি কাকতত আমি পঢ়িবলৈ পাইছোঁ তাৰে এটা অন্যতম বাতৰি হৈছে সেই নিজৰ ভাষণ প্ৰসংগত শ্বি জিনপিঙে গালৱানত 2020 চনৰ এপ্ৰিল মাহত যি ভাৰত আৰু চীনৰ সংঘাত হৈছিল গালৱান ভেলীত উপত্যকাত যি সংঘাত হৈছিল সেই সংঘাতৰ কিছু ৰেফাৰেঞ্চ দিছে যি সংঘাতত 20 গৰাকী ভাৰতীয় সেনাৰ মৃত্যু হৈছিল যি সংঘাতত 4 গৰাকী চীন দেশে জাৰি কৰা মতে 4 গৰাকী চীন দেশৰ সৈন্যৰ মৃত্যু হৈছিল আৰু সেই যি অভিযান সামৰিক অভিযানৰ নেতৃত্ব দিছিল যিজন সেনাপতি যিজন কামাণ্ডাৰে পি এল এৰ কামাণ্ডাৰ তেওঁৰ নাম হৈছে কিফ আবাও তেওঁক সন্মান জনোৱা হৈছে তেওঁ নিৰ্বাচিত হৈ আহিছে সেই কথাখিনিৰ ক্ষেত্ৰত কিন্তু আমাৰ ভাৰতৰ ৰাজনীতিটো বা কূটনীতিটো কিন্তু আগতকৈ অধিক হয়তো ৰণকৌশলী হ'ব লাগিব ঠিকেই কৈছে আৰু সেই পুৰণা সংঘাতবিলাক আৰু বৃদ্ধি নহয় কাৰণ এই যিটো আমি গালোৱালৰ যিটো হেৰি দেখিলোঁ সেইটো এটা এটাও বুজাই দিছে কিন্তু আমাৰ সেনা বিষয়ে কেনেকুৱা ইণ্ডিয়াৰ আৰ্মীক শিক্ষা দিলে হয় মানে যিটো সময়ত কণ্ট্ৰভাৰ্চি হৈছিল যিটো সময়ত তেওঁলোকে ডিনাই কৰিব খুজিছিল যে নাই এইটো ইণ্ডিয়ান আৰ্মীৰ দুখৰ কাৰণে হৈছে এটা কেতিয়া একচেপ্ট কৰি লোৱা নাছিলে তাত মানে মাৰামাৰি হৈছে ইণ্ডিয়ান আৰ্মী মৰাৰ কাৰণে আমাৰ ৰিটালিয়েট কৰিলে এনেকুৱা ধৰণৰ কথা কিছুমান তেতিয়া চীনৰ ফালৰ পৰা কৈছিল কিন্তু আজি প্ৰমাণ কৰি দিলে যে এই যিটো তেওঁলোকৰ এইখন কংগ্ৰেছত যে আমাৰ জোৱানে আমাৰ সেনাপ্ৰধানে আমাৰ সেনাৰ দায়িত্বত থকা বা নেতৃত্বত থকা ভাৰতৰ বৰ্ডাৰত থকাই এনেকুৱা এটা কাম কৰিছে তাক আমি ডেলিগেট কৰি আনি তেওঁক আমি সন্মান জনাওঁ ভাৰতলৈ এটা মেছেজ পঠাইছে হয় চীন দেশ ভাৰতৰ স্বামী আপোনাক ধন্যবাদ জনাইছোঁ পুনৰ আপোনাৰ সৈতে সংযুক্ত কৰিব বিচাৰিম চীনৰ বতৰা আমি সদায় জানিব বিচাৰোঁ বা আমাৰ দৰ্শকো উদ্বিগ্ন হৈ থাকে চীনত কি হৈছে জানিবলৈ আপোনাৰ সৈতে আমি সংযুক্ত হ'বলৈ চেষ্টা কৰিম কিন্তু এই পিছৰ পৰ্যায়ত কিন্তু এই মুহূৰ্তত মই এটা বিৰতি ল'ব লাগিব চীন ভাৰতৰ সম্পৰ্ক সদায় শান্তিৰে সম্পৰ্ক হওক সকলোৱে কামনা কৰে কিন্তু চীন দেশে বহু সময়ত সংঘাতৰ সূত্ৰপাত কৰে পৰৱৰ্তী সময়ত শ্বি জিনপিং তৃতীয়বাৰৰ বাবে ৰাষ্ট্ৰপতি হ'বলৈ গৈ আছে শ্বি জিনপিঙৰ ৰণকৌশলৰ প্ৰত্যুত্তৰ ভাৰতবৰ্ষই কেনেদৰে দিয়ে সেই লক্ষণীয় হ'ব স্বাভাৱিকতে এক প্ৰত্যাহ্বান অসীম বৰাই কোৱাৰ দৰে এটা বিৰতি লৈছোঁ প্ৰিয় দৰ্শক বিৰতিৰ পিছত আহিম ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ বিষয়ে যুদ্ধ আজিও চলি আছে ৰাছিয়াই দ্বিতীয় বিশ্বযুদ্ধৰ সমৰ সজ্জাৰে কৌশলেৰে আজিও ইউক্ৰেইন আক্ৰমণ কৰিছে যুদ্ধত কি হ'ল কোন দিশে আগবাঢ়িছে বিশ্ব যুদ্ধৰ বতৰালৈ আপোনালোকৰ ওচৰলৈ আহিম কিন্তু এই মুহূৰ্ত ল'ব লাগিব এটা বাণিজ্যিক বিৰতি শীঘ্ৰে ঘূৰি আহিম নমস্কাৰ প্ৰিয় দৰ্শক দ্বিতীয়টো খণ্ডত সকলোকে পুনৰ স্বাগতম জনাইছোঁ এইবাৰ আমি ৰাছিয়াৰ প্ৰসংগ উত্থাপন কৰিব বিচাৰিছোঁ ৰাছিয়াই আজিও আক্ৰমণ কৰিছে ইউক্ৰেইনত আৰু ইউক্ৰেইনে প্ৰত্যাক্ৰমণ কৰিছে মই যদি ভুল কৰা নাই ফেব্ৰুৱাৰী 24 তাৰিখে এই যি আক্ৰমণ আৰম্ভ হৈছিল এতিয়াও সাম কটা নাই আজি খবৰ আহিছে ৰাছিয়াই দ্বিতীয় বিশ্বযুদ্ধৰ কৌশল অৱলম্বন কৰি যি কৌশল জাপানে অৱলম্বন কৰিছিল সেই কৌশলেৰে আক্ৰমণ কৰিবলৈ চেষ্টা কৰিছে আক্ৰমণ কৰিছে ইউক্ৰেইনক ক্ষয়ক্ষতি হৈছে বহু লোকৰ মৃত্যু হৈছে 4-5 জন লোকৰ মৃত্যু হৈছে এনেধৰণৰ আক্ৰমণ চলি আছে আমি এই বিষয়ে আলোচনা কৰিম দিনতো আলোচনা কৰিছিলোঁ আমাৰ সৈতে সংযুক্ত হৈ আছে মোৰ জ্যেষ্ঠ সতীৰ্থ অসীম কুমাৰ বৰা কিন্তু আলোচনাৰ আগতে আজিৰ দিনটোত আমি যি বাতৰি প্ৰস্তুত কৰিছিলোঁ ৰাছিয়া আৰু ইউক্ৰেইনৰ এই যুদ্ধৰে বাতৰি দেখুৱাই ল'ব বিচাৰিছোঁ তাৰপিছত আমি আপোনালোকক জনাম কেনেকৈ দ্বিতীয় বিশ্বযুদ্ধৰ সমৰ সজ্জা ব্যৱহাৰ কৰি কৌশল ব্যৱহাৰ কৰি ৰাছিয়াই এইবাৰ আমেৰিকাক আক্ৰমণ ক্ষমা কৰিব ইউক্ৰেইনক আক্ৰমণ কৰিছে কিন্তু প্ৰথমতে এই বাতৰি চাই লওক প্ৰিয় দৰ্শক সংঘটিত হৈছে ইটোৰ পিছত সিটো বিস্ফোৰণ ইউক্ৰেইনৰ ৰাজধানী চহৰখনত ৰুছ সেনাৰ ধাৰাবাহিক আক্ৰমণ আকাশ মাৰ্গৰ পৰা কৰা ধাৰাবাহিক আক্ৰমণত কঁপি উঠিছে চহৰখন কেমেৰাত বন্দী হৈছে কিহৰ এটা অট্টালিকাৰ পৰা ক'লা ধোঁৱা নিৰ্গত হোৱাৰ দৃশ্য ৰুছ সেনাই এই আক্ৰমণ সংঘটিত কৰিছে বিস্ফোৰক ভৰ্তি মানৱবিহীন উৰাজাহাজেৰে কিহত সম্পূৰ্ণ এসপ্তাহৰ অন্তত
ৰুছ সেনাই চলালে এই পূৰ্বৰ নিৰ্দিষ্ট লক্ষ্যত আঘাত আনিব পৰা কামিকাজে ড্ৰোনৰ আক্ৰমণ। ৰুছ সেনাৰ আক্ৰমণক ৰাছিয়াৰ হতাশাৰ প্ৰতিফলন বুলি বিবৃতি দিলে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতিৰ কাৰ্যালয়ে। কেৱল ইউক্ৰেইনতে নহয়, এইবাৰ আক্ৰমণ সংঘটিত হৈছে ৰাছিয়াৰ ভূখণ্ডতো। ইউক্ৰেইন সীমান্তৰ ৰাছিয়াৰ বেলগ্ৰেডত সংঘটিত হৈছে ইটোৰ পিছত সিটো আক্ৰমণ। গোলা বাৰুদৰ আক্ৰমণে কোবাই গৈছে বেলগ্ৰেড চহৰৰ আৱাসিক অঞ্চল। এটা দুটা নহয়, প্ৰায় 16টা বিস্ফোৰণৰ ফলত বেলগ্ৰেডত প্ৰায় 16জন লোক নিহত হোৱাৰ লগতে 25জন লোক আহত হৈছে। এই তথ্য জনাই শোক প্ৰকাশ কৰিলে বেলগ্ৰেডৰ মেয়ৰগৰাকীয়ে। Погибли ранены многие военнослужащие, всем раненым оказывается помощь, лекарственные препараты, врачи, все необходимое у нас есть. Лакхёния ভাবে এই আক্রমণ সংগঠিত হোৱা স্থানতে সেসাই রাশিয়ার হৈ জুজিবলৈ অহা লোকসকলৰ অস্ত্র প্রশিক্ষণ চলি আছিল। প্রায় 8 মাহ ধৰি ইউক্রেইনৰ বিভিন্ন প্ৰান্তত আক্রমণ সংগঠিত কৰি অহা ৰাছিয়াই নিজৰ ভূমিত হোৱা এই আক্রমণৰ বাবে ইউক্রেইনকে জগৰীয়া কৰি কলে এয়া সন্ত্ৰাসবাদী আক্ৰমণ, এই অপৰাধ গুৰুতৰ অপৰাধ। ৰাছিয়াই ডানবাস অঞ্চল অধিকাৰ কৰা বুলি ঢাকটোল বজাই আহিলেও বাস্তৱ ক্ষেত্ৰত যেন পূব ইউক্ৰেইনৰ ক্ৰমে পিছ হুহকি যাবলৈ বাধ্য হৈছে ৰুছ সেনা। শেহতীয়াকৈ ইউক্ৰেইন সেনাই ৰুছ সেনাৰ পৰা পুনৰুদ্ধাৰ কৰিলে টনেছ অঞ্চলৰ লাইমেন চহৰ। চহৰখন পুনৰুদ্ধাৰ কৰিয়ে ইউক্ৰেইন সেনাই কবৰ খান্দিছে, বিভিন্ন স্থানত খান্দি কুৰ্কি অভিযান চলাইছে। ইউক্ৰেইন সেনাৰ সন্দেহ, ৰুছ সেনাই এই চহৰখনক গণকবৰ পাতিছে, মাইন পুতি ৰাখিছে আৰু সন্দেহ অনুসৰিয়েই এই অভিযানৰ মাজতে বিস্ফোৰিত হৈছে ৰুছ সেনাৰ লেণ্ডমাইন। ইপিনে বিস্ফোৰণে বিধ্বস্ত কৰা ৰাছিয়াৰ বাবে অতি গুৰুত্বপূৰ্ণ বিবেচিত ৰাছিয়া ভূখণ্ডৰ পৰা ক্ৰিমিয়া সংযোগী দলংখনৰ পূৰ্ণগতিত মেৰামতি চলিছে। আংশিকভাৱে ক্ষতিগ্ৰস্ত হোৱা দলংখনৰ সামগ্ৰী কঢ়িওৱা অংশ মেৰামতিৰ বাবে দিনে নিশাই কাম চলাইছে মস্কো প্ৰশাসনে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। প্ৰিয় দৰ্শক, সেয়া আছিল ৰাছিয়া আৰু ইউক্ৰেইনৰ আক্ৰমণ। প্ৰিয় দৰ্শক, এটা সময় আছিলে একবিংশ শতিকাত কোনেও ভবা নাছিল এনেকুৱা মেন টু মেন কনভেনশ্যনেল ৱাৰ হ'ব, গতানুগতিক যুদ্ধ হ'ব বুলি কোনেও ভবা নাছিলে। কাৰণ বিশ্বৰ প্ৰতিখন আগশাৰীৰ ৰাষ্ট্ৰৰ হাতত পাৰমাণৱিক শক্তি আছে আৰু ভবা হৈছিলে চাইবাৰ এটেক হ'ব, অন্যান্য এটেক হ'ব। কিন্তু এতিয়া দেখা পোৱা গ'ল মেন টু মেন ফাইটটো হ'বলৈ ধৰিছে আৰু সম্প্ৰসাৰ কৰিছে এই যুদ্ধই। অসীম, আমি যেতিয়া ফেব্ৰুৱাৰী মাৰ্চ মাহত এই বিষয়টোত লাগি আছিলোঁ, এই বিষয়টো আমি এই বিষয়টোৰ বাতৰি সংগ্ৰহ কৰাৰ চেষ্টা কৰিছিলোঁ ইউক্ৰেইনত থকা আমাৰ সাংবাদিক বা অন্যান্য লোকসকলৰ জৰিয়তে, অসমৰ বহু লোক ইউক্ৰেইনত আবদ্ধ হৈ আছিলে। সেই সময়ত এনেকুৱা লাগিছিলে মাৰ্চ মাহৰ আৰম্ভণিতে, মাৰ্চৰ প্ৰথম সপ্তাহতে ৰাছিয়াই কিভ দখল কৰিব, আজি দখল কৰিব, কাইলৈ দখল কৰিব, আৰু মাত্ৰ 10 কিলোমিটাৰ বাকী আছে, আৰু 50 কিলোমিটাৰ বাকী আছে, আৰু 10 কিলোমিটাৰ বাকী আছে, আৰু 3 কিলোমিটাৰ বাকী আছে। ৰাছিয়াৰ যি সামৰিক বাহিনী, সেই সামৰিক বাহিনী এই কিভত উপস্থিত হ'ব। কিন্তু ফেব্ৰুৱাৰীৰ পৰা আজি অক্টোবৰ পালেগৈ যুদ্ধ চলি আছে, ইউক্ৰেইনে প্ৰত্যাক্ৰমণ কৰি আছে, ৰাছিয়াই কিন্তু পৰা নাই। এনেদৰে কিমান দিন চলিব? নাই, বহুতে ভাবিছে যে এই যুদ্ধখন আৰু কিমান দিন চলিব, বা ৰাছিয়াৰ যিটো প্ৰেছাৰ ইউক্ৰেইনৰ ওপৰত, যে ইউক্ৰেইন, বহুতে ভাবিছে ইউক্ৰেইনে চাৰেণ্ডাৰ কিয় কৰা নাই, আৰু বহুতে ভাবিছে যে ৰাছিয়াই আক্ৰমণ কৰিবলৈ কিভেই হওক বা ইউক্ৰেইনখন চাৰখাৰ কৰি দিলে এমাহো নালাগে, ৰাছিয়াই কি কৰি আছে, এনেকুৱা ধৰণৰ বহুত কিন্তু চৰ্চা আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমক বিভিন্ন কূটনীতিবিদে কৰিছে। কাৰণ ৰাছিয়াৰ কাৰণে ইউক্ৰেইনখন ধ্বংস কৰি দিবলৈ বেছি সময় নালাগে, বা তেনেকৈ ৰাছিয়াৰ শক্তিটোলৈ চাই ইউক্ৰেইনো ইমান দিন থমকি যাব লাগিছিল, হয় চাৰেণ্ডাৰ কৰিব লাগিছিল, নহয় আন্তঃৰাষ্ট্ৰীয় শক্তিৰ ওচৰত তেওঁ আবেদন জনাই আমাক বচাওক বুলি ক'ব পাৰিব লাগিছিল, সমাধান উলিয়াব পাৰিব লাগিছিল। হয়, কিন্তু আজিও মই পঢ়ি আহিছোঁ, এই আজি ড্ৰোন আক্ৰমণৰ পিছতো জেলেনস্কিয়ে কৈছে যে যিমানে ড্ৰোন আক্ৰমণ নকৰক, ইউক্ৰেইনৰ জনসাধাৰণ ভাগি নপৰে। এতিয়াও তেওঁ এনেকুৱা ধৰণৰ মন্তব্য দি আছে জেলেনস্কি। তাৰমানে এটা কথা ঠিক যে তেওঁ সমানে ফেপাৰি পাতি আছে, তেওঁ এটা সুৰক্ষিত স্থানত তেওঁ ৰাছিয়াক প্ৰত্যাহ্বান জনাব পাৰিছে, যদিও তেওঁলোকৰ যথেষ্ট ক্ষতি হৈছে, এতিয়ালৈকে তেওঁলোকৰ এটা পাৰ্ট ধ্বংস হৈ গৈছে, বহু মানুহৰ প্ৰাণহানি গৈছে, সেইবিলাক হিচাপ ইমান সহজে কৰা সম্ভৱ নহয়। কিন্তু ইউক্ৰেইন ক্ষত বিক্ষত বিধ্বস্ত, কিন্তু এইটো কথা ঠিক যে ইয়াৰ আঁৰত এটাই আছে
যে ইউক্রেনে বাহিৰৰ পৰা কৰবাত এটা অক্সিজেন এটা শক্তি পাই আছে শক্তি নাপালে ইমানখিনি নোৱাৰে কাৰণ সেই শক্তিটো যে আমেরিকা সেইটো সবেই জানে কাৰণ আমেরিকাৰ লগত তেওঁলোকৰ ভাল সম্পৰ্কৰ কাৰণে আচলতে যুদ্ধখন হ'ল ইয়াৰ যুদ্ধখনৰ মূল কাৰণটোৱে আছিল যে আমেরিকাৰ লগত তেওঁলোকৰ ব্যৱসায়িক সম্পৰ্ক বেছি গাঢ় কৰি তুলিলে আমেরিকাই তাত ইনভেষ্টমেণ্ট কৰিছে আমেরিকাৰ মতে ইউক্রেন চলিবলৈ ল'লে অথচ ইউক্রেইনৰ বহু অঞ্চল ৰাছিয়াৰ পাৰ্ট আছিল যি কাৰণে পিছত ৰাছিয়াই সেইবিলাক লৈ লৈছে হয় কেইবাখন চহৰ দখল কৰিলে সেই ৰাছিয়াৰ লগত তেওঁলোকৰ এটা সম্পৰ্ক আছে আমাৰ যেনেকৈ ভূটানৰ লগত অসমৰ এটা ভৌগোলিক নহ'লেও মানসিক সম্পৰ্ক এটাও আছে যেনেকৈ আমাৰ মেঘালয় মানুহখিনিৰ লগত আমাৰ যেনেকৈ এটা সম্পৰ্ক আছে সেই সম্পৰ্কটো কিন্তু ইউক্রেইনৰ ৰাছিয়াৰ লগত আছিল কিন্তু পৰৱৰ্তী পৰ্যায়ত কি হ'ল জাৰ্নেলিষ্টকে অহাৰ পিছত আমেৰিকাৰ লগত তেওঁলোকৰ সম্পৰ্কটো গঢ়ি দিলে যিটো ৰাছিয়াৰ কাৰণে মানে মূৰৰ কামুৰি হ'ল যিটো ৰাছিয়াই বিচৰা নাছিল যে ইউক্রেইনে এইটো কৰক আৰু অস্ত্ৰ শস্ত্ৰ তাৰপৰা আনিবলৈ ল'লে আৰু নাটোৰ লগত এটা আমেরিকাৰ বাহিনী আমেরিকা এষ্টাবলিছ কৰিব ল'লে সেই শক্তিৰ লগত এটা সম্পৰ্ক স্থাপন কৰি ইটাটো ৰাছিয়াই কৈছে মাজতে যদি নাটোত কমপ্লিটলি সোমাই যায় নাটোৰ সদস্য হয় তেনেহ'লে আৰু ভয়ংকৰ পৰিৱেশ হ'ব গতিকে সেই আমেৰিকাই কিন্তু সেই পৰিৱেশটোত এতিয়া যিহেতু ৰাছিয়াই এটেক কৰিছে গতিকে যিহেতু তেওঁ বন্ধু ৰাষ্ট্ৰ ইউক্রেইন গতিকে ইউক্রেইনক আমেৰিকাই আহাৰ পানী অক্সিজেন যোগাই আছে যিকাৰণে জেলেনস্কিয়ে এই প্ৰতিৰোধটো কৰি আছে কিন্তু এটা কথা ঠিক কাইলৈ যদি আমেৰিকাই কৈ দিয়ে যে হ'ল আৰু যুদ্ধ তোমালোকে চাৰেণ্ডাৰ কৰা বা এনেকুৱাতে আমি এটা বুজাবুজিলৈ আহিবলৈ চেষ্টা কৰা তেতিয়া কিন্তু ইউক্রেইনৰ নেতৃত্বত সেইটো পথলৈ আগবাঢ়ি যাব কিন্তু এই মুহূৰ্তলৈকে আমেৰিকাই কিন্তু ৰং চাই আছে যুদ্ধখন লাগি থাকিলে ৰাছিয়া তাত মনোনিৱেশ কৰিব ৰাছিয়াৰ ব্যৱসায় বাণিজ্য ইনভেষ্টমেণ্ট কমি আহিব অন্তত আমেৰিকাতকৈ তেওঁলোকৰ শক্তি বহুত কমি যাব এই দুইটা শক্তিৰ মাজৰ যুঁজত এই ইউক্রেইনখন এতিয়া বলিৰ প্ৰথা হৈছে ইউক্রেইনখন বলিৰ প্ৰথা হৈছে দুই মাহৰ যুঁজত বিৰিণাৰ মৰণ এই কথা আমি উল্লেখ কৰিছোঁ ইতিমধ্যে দৰ্শকসকলে যিখন মেপ ইউক্রেইনৰ মেপখন টেলিভিশ্যনৰ পৰ্দাত দেখি আছে কথাটো হৈছে ফেব্ৰুৱাৰী মাৰ্চ মাহত আমি যিধৰণে শুনিছিলোঁ ইউক্রেইনৰ পৰা জাকে জাকে মানুহে পলায়ন কৰিছে চুবুৰীয়া দেশসমূহলৈ গৈছে জৰ্জিয়ালৈ গৈছে বা অন্যান্য চুবুৰীয়া দেশসমূহলৈ গৈছে এতিয়া কিন্তু শুনা নাযায় সেই মানুহবোৰ অৱস্থা কি ঘূৰি আহিলে নে নাই স্কুল কলেজ আৰম্ভ হৈছে নে নাই মানুহবোৰে খাদ্য পাইছে নে নাই এটা সময়ত শুনা গৈছিলে ৰাছিয়াই প্ৰস্তুত ইউক্রেইনে প্ৰস্তুত কৰে কি দালি প্ৰস্তুত কৰে তেল প্ৰস্তুত কৰে আৰু সেই তেল দালি ভাৰতবৰ্ষলৈ ছাপ্লাই হয় আৰু যিহেতু যুদ্ধ হৈ আছে ভাৰতবৰ্ষত তেল দালিৰ দাম বাঢ়িছে কিন্তু এতিয়া শুনা নাযায় সেইবোৰ কি হৈ আছে কোনো বাতৰিয়ে নাহে সেই মানুহবোৰ যিবোৰ মানুহে ইউক্রেইন এৰিছিলে ক'ৰ শৰণাৰ্থী হৈছিলে অন্য দেশত তেওঁলোকৰ অৱস্থা কেনেকুৱা ইত্যাদি বাতৰিবোৰ নাহে কেৱল বাতৰিয়েহে ৰাছিয়াই ইউক্রেইন আক্ৰমণ কৰিছে কি হৈছে গম পোৱা নাযায় সেই কথাটো হৈছে আমাৰ মাজতে গম পালোঁ যে ইয়াৰ পৰা যিবিলাক আমাৰ ইণ্ডিয়ান বা বেলেগ জাৰ্নেলিষ্ট গ'ল যুদ্ধ সময়তে থাকিল যেতিয়া দেখিলে যে ইউক্রেইনৰ ৰাছিয়ান আৰ্মিবিলাক আঁতৰি গৈছে যুদ্ধ হৈছে তেওঁলোকো মুভ কৰি দিলে নিজৰ হেৰিলৈ কাৰণ ইমান দিন এজন সাংবাদিক তাত থকাটো সম্ভৱ নহয় খৰচৰ কথা আছে ছিকিউৰিটিৰ কথা আছে ইফালে যুদ্ধ যিহেতু সামেই কাটিছে আৰু ইউক্রেইনৰ সংবাদ মাধ্যম ইউক্রেইনৰ পৰা সংবাদ পেলাই ইউক্রেইনৰ সংবাদ মাধ্যম বা সংবাদ প্ৰতিষ্ঠানসমূহে দুৰ্বল হৈ গ'ল গতিকে তেওঁলোকে বাতৰি সংগ্ৰহ কৰি ৰাষ্ট্ৰীয় বা ইণ্টাৰনেশ্যনেল প্ৰেক্ষাপটলৈ প্ৰেৰণ কৰিব আজি BBCত দিব বা CNNত দিব এনেকুৱা ধৰণৰ পৰিৱেশত তাতে গ'ল কাৰণ তাত থামথিত লগোৱাত লাগিছে আৰু মানুহৰ ভয়ো আহিছে হয় সাংবাদিকো মানুহে তেওঁলোকৰো এটা ভয় আহিছে কিন্তু ফৰেইন জাৰ্নেলিষ্টবিলাক যেতিয়া গুচি আহিল সেই গেপটো আহি গ'ল মানুহবিলাক এতিয়া ঘূৰি আহিছে নে নাই আৰু নতুন মানুহবিলাক এতিয়া নতুন আকৌ ঘৰলৈ ঘূৰি গৈছে নে নাই আৰ্মিবিলাকৰ কি হৈছে এই পৰিৱেশটো কিন্তু সেই খবৰখিনি আমাৰ হাতলৈ নহা হ'ল বিকজ অফ এই যিটো আমাৰ যুদ্ধ শেষ হ'ল বুলি এটা ধাৰণা হ'ল অলপ ৰাছিয়া সেনাও পিছ হুহুকি আহিল সেই তেতিয়াই আচলতে যুদ্ধখন শেষ হ'ল বুলি ভাবি সাধাৰণতে তেনেকুৱাহে সংবাদ মাধ্যমে তেনেকুৱাই কৰে কাৰণ যেতিয়া এটা ঘটনা হয় চুৰ ডকাইত হ'ল তাৰপিছত কমি হ'ল তাৰপিছতো যে কিবা এটা হৈ যাব পাৰে সেইটোলৈ নৰয় হয় তেনেকুৱা এটা হোৱাৰ কাৰণে আচলতে কমি আহিল কিন্তু এতিয়া আকৌ হঠাতে যিহেতু সেই ক্ৰিমিয়া সংযোগী যিখন ব্ৰিজ ইউক্রেইনে উৰাই দিলে তেতিয়াই আচলতে ৰাছিয়াৰ আকৌ এটা তেওঁলোকে আঘাত পালে আত্মসন্মানত লাগিল বুলি ভাবিলে লাগি ড্ৰোন মাৰিলে এই কথাটো হৈ আছে কিন্তু পাৰ্থ আমি ক'ব লাগিব যে এতিয়া আজিৰ ইমান শক্তিশালী ৰাষ্ট্ৰ ইমান শক্তিশালী আন্তঃৰাষ্ট্ৰীয় সংস্থা আছে এই আজিৰ যুগত দুখন ৰাষ্ট্ৰই যুঁজ কৰি থাকিব গোটেই বিশ্বই কি হৈছেনো জাষ্ট প্ৰত্যক্ষ কৰি থাকিব এখন দুই এখন নিয়মমাফিক মিটিং পাতিব দুই এটা টুইট কৰিব গৰিহণা বা গৰিহণা এনেকুৱা ধৰণৰ দিব তেনেকৈ বহি থকা কিন্তু দিন নাছিল এইটো বিশ্বৰ বাবে যে লজ্জা আজি এই দুখন ৰাষ্ট্ৰৰ যুঁজ এই দুখন ৰাষ্ট্ৰত মানুহৰ এলাই এঠানি এইটো আচলতে আমাৰ সমগ্ৰ যি কওঁ যে আধুনিক বিশ্ব শক্তিশালী বিশ্ব এইটো কাৰণে এটা লজ্জা আৰু মানৱতাৰ বাবে লজ্জা আজি তেওঁলোকৰ সন্মুখত মানুহ মৰি আছে ঘৰ জ্বলি আছে তাৰ পাছত আজি সুবিধাজনক স্থিতি লৈছে ভাৰতে আমেৰিকাই ৰং চাইছে ফ্ৰান্সৰ মাতবোল নাই বেলেগ ৰাষ্ট্ৰবিলাক কৈ গতিকে এইটো মানে গোটেই বিশ্বৰ লজ্জা ডাঙৰ ডাঙৰ নেতা ডাঙৰ ডাঙৰ নেতাবিলাকে ভাষণ দি ৰাষ্ট্ৰসংঘত তেওঁলোকৰ লজ্জা আৰু ৰাষ্ট্ৰসংঘটো আৰু আচলতে আজি দন্তবিহীন বাঘত পৰিণত হৈছে মই বিৰতি ল'ব লাগিব বিৰতি যোৱাৰ আগতে জাষ্ট এটা কথা কৈ ল'ব বিচাৰিছোঁ যি কামাকাজী কৌশলৰ কথা কোৱা হৈছে কামাকাজী
এক জাপানী কৌশল, জাপানীসকলে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত এই কৌশল অৱলম্বন কৰিছিল। এই কৌশল হৈছে এখন ফাইটাৰ জেটত সাংঘাটিকে বিস্ফোৰক সামগ্ৰী সুমুৱাই লৈ পাইলটজনে সেইখন উৰাই লৈ যায় আৰু লক্ষ্যস্থান, যি লক্ষ্যস্থানত শত্ৰু দেশৰ যি লক্ষ্যস্থান ভেদিব লাগে সেই লক্ষ্যস্থানত ভূপতিত কৰে সেই ফাইটাৰ জেটখন, সেই যুঁজাৰু বিমানখন, যিখন যুঁজাৰু বিমানত বিস্ফোৰক থাকে। অৰ্থাৎ এইটো এক আত্মঘাতী আক্ৰমণ। কিন্তু এই কামাকাজি কৌশলেৰে ৰাছিয়াই ইউক্ৰেইনত আক্ৰমণ কৰিছে, কিন্তু এইবাৰ ফাইটাৰ জেট ব্যৱহাৰ কৰা নাই, তাৰ পৰিৱৰ্তে ব্যৱহাৰ কৰিছে ড্ৰোনত বিস্ফোৰক সামগ্ৰী থাকে, মিছাইল থাকে আৰু ড্ৰোনসমূহত জি পি এছ ছিষ্টেম লগাই থোৱা থাকে। জি পি এছ ছিষ্টেমৰ যোগেদি সেই যি লক্ষ্য সেই লক্ষ্যস্থান নিৰ্ধাৰণ কৰা হয় আৰু লক্ষ্যস্থান নিৰ্ধাৰণ কৰাৰ মাত্ৰকে সেই ড্ৰোনখন ভূপতিত হয়। আৰু ড্ৰোনখন যদি তলৰ পৰাও গুলিয়াই মৰা হয়, ইউক্ৰেইনে যদি প্ৰত্যুত্তৰ দিব বিচাৰে, সেই ড্ৰোনখন ধ্বংস কৰিব বিচাৰে তলৰ পৰা গুলি মাৰি, তেতিয়াও ড্ৰোনখন ভূপতিত হ'ব আৰু বিস্ফোৰক সামগ্ৰীসমূহ বিচৰণ ঘটিব। ই এক কামাকাজী কৌশল বুলি ইয়াক কোৱা যায় আৰু ড্ৰোনসমূহৰ নাম হৈছে শ্বাহিদ ড্ৰোন। এই ড্ৰোনসমূহ ৰাছিয়াই ক্ৰয় কৰিছে ইৰাণৰ পৰা, প্ৰায় 1000 ড্ৰোন ক্ৰয় কৰিছে। গতিকে যিহেতু আগষ্ট মাহত এই ড্ৰোনসমূহ ক্ৰয় কৰা হৈছে, অনাগত সময়ত আমি এই ড্ৰোনৰ আক্ৰমণ আৰু অধিক দেখিবলৈ পাম। প্ৰিয় দৰ্শক, অৰ্থাৎ কামাকাজি যি কৌশল দ্বিতীয় বিশ্বযুদ্ধৰ, এই কৌশলৰ যোগেদি ৰাছিয়াই আমেৰিকা আক্ৰমণ কৰিছে, ৰাছিয়াই ইউক্ৰেইনক আক্ৰমণ কৰিছে। প্ৰিয় দৰ্শক, এটা বিৰতি ল'ব লাগিব। বিৰতিৰ পিছত আমাৰ বিষয় হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছৰ ভৱিষ্যত, চাইনা ৰাছিয়া, এইবাৰ ভাৰতলৈ ঘূৰি আহিছোঁ, ভাৰতীয় জাতীয় কংগ্ৰেছৰ ভৱিষ্যত। কাৰণ আজি 24 বছৰৰ পিছত সভাপতিৰ পদবীৰ কাৰণে নিৰ্বাচন অনুষ্ঠিত হৈছিল। কিন্তু এতিয়া লৈছোঁ এটা বাণিজ্যিক বিৰতি, শীঘ্ৰে ঘূৰি আহিম। দৰ্শক, শেষৰটো খণ্ডত সকলোকে স্বাগতম জনাইছোঁ। আমাৰ শেষৰটো বিষয় হৈছে কংগ্ৰেছৰ ভৱিষ্যত, ভাৰতীয় জাতীয় কংগ্ৰেছৰ ভৱিষ্যত। আৰু এই বিষয়টো লোৱা হৈছে কাৰণ অৱধাৰিত সকলোৱে গম পাইছে। দৰ্শক, প্ৰিয় দৰ্শক, আপোনালোকে আজি 2000 চনৰ পিছত, অৰ্থাৎ প্ৰায় 22 বছৰৰ পিছত কংগ্ৰেছৰ যি নিৰ্বাচন, সভাপতি পদৰ নিৰ্বাচন, সেই নিৰ্বাচন অনুষ্ঠিত হৈছে 137 বছৰ, কিন্তু 5 নে 6 বাৰহে নিৰ্বাচন অনুষ্ঠিত হৈছে। বাকী গোটেইকেইবাৰ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মনোনীত হৈছে, নতুবা যদিও নিৰ্বাচন পাতিছে কেণ্ডিডেট এজনেই, নামতহে নিৰ্বাচন পতা হৈছিলে। এইবাৰ নিৰ্বাচন অনুষ্ঠিত হৈছে দুজন কেণ্ডিডেট, ডক্টৰ শশী থাৰুৰ আৰু মল্লিকাৰ্জুন খাৰ্গে। অৱধাৰিতভাৱে যিহেতু জ্যেষ্ঠ নেতাসকলে মল্লিকাৰ্জুন খাৰ্গেক সমৰ্থন দিয়া পৰিলক্ষিত হৈছে, 19 অক্টোবৰ যেতিয়া ফলাফল আহিব, গণনা হ'ব, তেওঁই সভাপতিৰ দায়িত্ব লোৱাৰ চান্স বেছি, অৱকাশ বেছি। প্ৰথমতেই চাই লওঁ, প্ৰিয় দৰ্শক, কি বাতৰি আমি প্ৰস্তুত কৰিছিলোঁ কংগ্ৰেছৰ এই নিৰ্বাচনৰ, কেতিয়াৰ পৰা নিৰ্বাচন অনুষ্ঠিত হৈছে, কেইবাৰ নিৰ্বাচন অনুষ্ঠিত হৈছে, কোন নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে, কোন জিকিছিল, সেই সন্দৰ্ভত এক বাতৰি প্ৰস্তুত কৰিছিলোঁ আমি, বাতৰিটো চাই লওঁ। তাৰপিছত অসীম বৰাৰ সৈতে আমি কথা পাতিম এই দলটোৰ ভৱিষ্যত কি, এইবাৰ গান্ধীৰ অবিহনে কংগ্ৰেছ দল কেনেকৈ চলিব, বা গান্ধী কিমান অনিবাৰ্য, গান্ধী নেহৰু পৰিয়াল কিমান অনিবাৰ্য দলটোৰ কাৰণে, সেয়া কথা পাতিম অসীম বৰাৰ লগত। কিন্তু প্ৰথমতে চাই লওঁ হগে বাতৰি। প্ৰসংগ কংগ্ৰেছ দলৰ সভাপতি পদৰ নিৰ্বাচন। কংগ্ৰেছ দলৰ ইতিহাসত এতিয়ালৈকে সভাপতি পদৰ নিৰ্বাচন অনুষ্ঠিত হৈছে 6 বাৰ। প্ৰথম নিৰ্বাচন অনুষ্ঠিত হৈছিল 1939 চনত, সুভাষ চন্দ্ৰ বসু বনাম পি সীতাৰামায়াৰ মাজত যুঁজ হৈছিল, য'ত বিজয়ী হয় সুভাষ চন্দ্ৰ বসু। উল্লেখযোগ্য যে সেই সময়ত মহাত্মা গান্ধীৰ প্ৰাৰ্থী আছিল পি সীতাৰামায়া। দলটোৰ দ্বিতীয়টো সভাপতি পদৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল 1950 চনত, প্ৰাৰ্থী আছিল পুৰুষোত্তম দাস টেণ্ডন আৰু আচাৰ্য কৃপালিনী, য'ত বিজয়ী হয় পুৰুষোত্তম দাস টেণ্ডন। পুৰুষোত্তম দাস টেণ্ডন বল্লভভাই পেটেল আৰু আচাৰ্য কৃপালিনী জৱাহৰলাল নেহৰুৰ প্ৰাৰ্থী আছিল। তৃতীয়টো নিৰ্বাচন অনুষ্ঠিত হয় 1977 চনত, কে ব্ৰহ্মানন্দ ৰেড্ডী বনাম সিদ্ধাৰ্থ শংকৰ ৰায় বনাম কৰণ সিং, তিনিগৰাকী প্ৰাৰ্থীৰ ভিতৰত জয়ী হয় কে ব্ৰহ্মানন্দ ৰেড্ডী। উল্লেখযোগ্য যে দেৱকান্ত বৰুৱাই নিৰ্বাচনত পৰাজয়ৰ দায়িত্ব মূৰ পাতি লৈ সভাপতিৰ পদ ত্যাগ কৰাৰ পাছতেই হৈছিল এই নিৰ্বাচন। চতুৰ্থটো নিৰ্বাচন অনুষ্ঠিত হৈছিল 1997 চনত, সীতাৰাম কেশৰী বনাম শাৰদ পাৱাৰ বনাম ৰাজেশ পাইলটৰ মাজত হৈছিল যুঁজ, য'ত বিজয়ী হয় সীতাৰাম কেশৰী। মহাৰাষ্ট্ৰ আৰু উত্তৰ প্ৰদেশৰ একাংশৰ বাদে সকলো প্ৰদেশ কংগ্ৰেছেই সীতাৰাম কেশৰীক সমৰ্থন কৰিছিল। 2000 চনত অনুষ্ঠিত হৈছিল কংগ্ৰেছ দলৰ পঞ্চমটো সভাপতি পদৰ নিৰ্বাচন, য'ত প্ৰাৰ্থী আছিল ছোনিয়া গান্ধী আৰু জিতেন প্ৰসাদ, বিজয়ী হ'ল ছোনিয়া গান্ধী। জিতেন প্ৰসাদে ভোট পাইছিল মাত্ৰ 94টা, তাৰ বিপৰীতে ছোনিয়া গান্ধীয়ে ভোট লাভ কৰিছিল প্ৰায় 7400টা। আৰু অৱশেষত 2022 চনৰ 17 অক্টোবৰত ষষ্ঠবাৰৰ বাবে কংগ্ৰেছ দলৰ সভাপতি পদৰ নিৰ্বাচন অনুষ্ঠিত হ'ল। এই নিৰ্বাচনৰ প্ৰাৰ্থী
মল্লিকাৰ্জুন খৰ্গে আৰু শশি থাৰুৰ। উল্লেখযোগ্য যে মল্লিকাৰ্জুন খৰ্গেৰ ওপৰত গান্ধী পৰিয়ালৰ আশীৰ্বাদ থকাৰো অভিযোগ উত্থাপন হৈছে। এই নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ব 19 অক্টোবৰত। এতিয়া সকলো অপেক্ষাৰত, দেশৰ সবাতোকৈ পুৰণি ৰাজনৈতিক দলটোৰ সভাপতি কোন হয়? নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট। প্ৰিয় দৰ্শক, সভাপতি কোন হ'ব সেয়া উৎকণ্ঠা আছে, কিন্তু অৱধাৰিতভাৱে আমি কৈছোঁ মল্লিকাৰ্জুন খাৰ্গে সভাপতিৰ পদ শুৱনি কৰাৰে চান্স বেছি আছে, কাৰণ তেওঁৰ সমৰ্থনত বহুকেইজন জ্যেষ্ঠ নেতা পৰিলক্ষিত হৈছে। অসম অসীম বৰা বহুদিনৰ মূৰত, প্ৰায় 24 বছৰৰ মূৰত কংগ্ৰেছৰ নেতৃত্ব গান্ধী নেহৰু পৰিয়ালৰ কোনো সদস্যই নিদিয়ে। 24 বছৰকাল ছোনিয়া গান্ধী সভানেত্ৰী হৈ আছিলে, তাৰে মাজত 2017-2019 চনলৈকে ৰাহুল গান্ধীক সভাপতিৰ পদটো যচা হৈছিল, কিন্তু ৰাহুল গান্ধী সভাপতি হোৱাৰ পিছৰে পৰা এখনৰ পিছত আনখন নিৰ্বাচনত বিপৰ্যয় কংগ্ৰেছৰ। গতিকে মল্লিকাৰ্জুন খাৰ্গে বা ডক্টৰ শশী থাৰুৰ নেতৃত্বত এক নতুন কংগ্ৰেছৰ আত্মপ্ৰকাশ ঘটিবনে, কি ভাবে আপুনি? নাই, এইটো আজি কিছুদিন ধৰি খুব চৰ্চা হৈছে, কংগ্ৰেছৰ প্ৰেচিডেণ্ট নিৰ্বাচন হৈছে, সেইটোক লৈ সংবাদ মাধ্যমত এটা চৰ্চা চলিছে, অসমতো এটা পৰিৱেশ সৃষ্টি হৈছে, কালিৰে পৰা ৰাজীৱ ভৱনত এটা উখল মাখল পৰিৱেশ হৈছে, ভালেই হৈছে দলটোৰ কাৰণে, দলটোৰ কাৰণে এটা দলটোত চৰ্চাত আহিছে। কিন্তু এইটো এটা নিৰ্বাচনহে হৈছে, আচলতে গান্ধী পৰিয়ালৰ যিটো ৰাজনীতি সেইটো ৰাজনীতিটো চলিয়ে থাকিব। কেনেকৈ এই ইলেকশ্যনটো ভাবিছে যে গান্ধী পৰিয়ালটো কংগ্ৰেছৰ পৰা আঁতৰি যাব, ৰাহুল গান্ধী ছোনিয়া গান্ধী লাহে লাহে কংগ্ৰেছৰ পৰা আঁতৰি যাব, যিহেতু তেওঁলোকৰ এজনো সভাপতি নহ'ব, গতিকে বেলেগৰ হাততে দলটো গুচি যাব, বেলেগে দলটোৰ নেতৃত্ব ল'ব, মানে তেওঁলোক থাকিব, গান্ধী পৰিয়ালৰ সদস্যসকল থাকিব, কিন্তু নেতৃত্ব সিদ্ধান্ত বা বিভিন্ন ধৰণৰ দলীয় সিদ্ধান্ত হওক বা চৰকাৰবিলাকে লোৱা সিদ্ধান্ত হওক, কংগ্ৰেছ চৰকাৰবিলাকে, ৰাজ্যিক চৰকাৰবিলাক, সেইবিলাকত হয়তো গান্ধী পৰিয়াল নাথাকিব। মল্লিকাৰ্জুন খাৰ্গে হওক বা শশী থাৰুৰ নতুন সভাপতিজনে নতুনকৈ দলটো খাৰ্গে বুলি ধৰি ল'লোঁ বাৰু, খাৰ্গে বুলি, কিন্তু সেইটো আমি নেদেখিম, কিয়নো তেওঁলোকে নিৰ্বাচনটো পাতি তেওঁলোকৰে এজন মানুহ বহুৱাব খুজিছে। আগতে যেনিবা কৈ দিয়ে, মনোনীত কৰে যে আমুকে সভাপতি হ'ব বা ৰাহুল গান্ধী হ'ল, ছোনিয়া গান্ধী হ'ল, তাৰ মাজতে তেনেকুৱা হয়, আৰু যিকেইজন নিৰ্বাচিত হয় তেওঁলোক সেই গান্ধী পৰিয়ালৰ লয়েলিষ্ট, গতিকে এইফালৰ পৰা সকলোৱে জানে যে মল্লিকাৰ্জুন খাৰ্গে গান্ধী পৰিয়ালৰ লয়েলিষ্ট আৰু শশী থাৰুৰক খেলিছে, কিন্তু তেওঁ যে নিজিকে বা তেওঁ যে সেই সমৰ্থন নাপায় সেইটো প্ৰমাণ হৈ গৈছে। গতিকে সেইফালৰ পৰা মই নাভাবোঁ যে গান্ধী পৰিয়ালৰ যিটো ৰাজনীতি বা যিটো কংগ্ৰেছৰ ওপৰত দখল সেইটো আঁতৰি যাব, বৰং এওঁ কাইলৈ কিবা এটা সিদ্ধান্ত লোৱাৰ আগত ছোনিয়া গান্ধী বা ৰাহুল গান্ধীৰ মতামত ল'ব লাগিব। আজি পি চিদাম্বৰমে এটা ৰাষ্ট্ৰীয় নিউজ চেনেলত সাক্ষাৎকাৰ কৰিছে, তেওঁ অলৰেডি ক'লেই নিৰ্বাচনৰ আজি ভোটিং শেষ হ'ল কি নহ'ল, তেওঁ ক'লেই যে গান্ধী পৰিয়ালৰ কনচেণ্ট নহয় কিছুমান কাম নহ'ব, গান্ধী পৰিয়ালৰ কনচেণ্ট নহয় কিছুমান কাম নহ'ব। মোৰ প্ৰশ্নটো হৈছে, আপুনি বহুদিন কৰি কংগ্ৰেছক ফ'ল' কৰি আছে, জ্যেষ্ঠ সাংবাদিক, আৰু দেখি আহিছে গান্ধী পৰিয়ালৰ, গান্ধী নেহৰু পৰিয়ালৰ প্ৰত্যক্ষ হস্তক্ষেপ বিভিন্ন সময়ত কংগ্ৰেছ দলটো তেওঁলোকে পৰিচালিত কৰিছে। এতিয়াতো গোটেই নিৰ্বাচন ঘোষণা কৰা হৈছিলে, কংগ্ৰেছৰ প্ৰতিজন সদস্যই, নিম্নৰ পৰা উচ্চ পৰ্যায়ৰ প্ৰতিজন সদস্যই এই নিৰ্বাচন খেলাৰ অধিকাৰ আছিলে, বহু লোক আগবাঢ়ি আহিছিলোঁ, কিন্তু শেষত মল্লিকাৰ্জুন খাৰ্গে আৰু ডক্টৰ শশী থাৰুৰ, শশী থাৰুৰ যদি ভাবি লওঁ ফৰ দ্য চেক অফ আৰ্গুমেণ্ট, শশী থাৰুৰ নিৰ্বাচিত হৈ সভাপতি হ'ল, জয়লাভ কৰি সভাপতি হ'ল, তেওঁতো অমান্য কৰিব নোৱাৰিলে হয় গান্ধী পৰিয়ালক, নোৱাৰিলেহেঁতেন, কিন্তু সেইটোৱে কৈছোঁ, অমান্য কৰিব নোৱাৰে, তেওঁ গান্ধী পৰিয়ালক অমান্য কৰিব নোৱাৰে। কাইলৈ যদি শশী থাৰুৰ কিবা কাৰণত কিবা এটা ৰাজনৈতিক অঘটন ঘটি যেনিবা জিকিল, তেওঁ কিন্তু প্ৰথম গৈ ছোনিয়া গান্ধীকে লগ ধৰিবগৈ, ৰাহুল গান্ধীকে লগ ধৰিব, তেওঁৱেই হয়তো শুভেচ্ছা ল'ব, বা আকৌ ৰাহুল গান্ধী বা ছোনিয়া গান্ধীৰ যিটো পৰিৱেশ বা যিটো তেওঁলোকে এটা বনাই থৈছে ফেৰি ফেৰি, তাৰ মাজত কিন্তু তাৰপৰা ওলাই আজি শশী থাৰুৰেই হওক বা খাৰ্গেই নোৱাৰে, গতিকে সেইটো এটা কংগ্ৰেছৰ এটা অদ্ভুত এটা চিষ্টেম, কংগ্ৰেছৰ অদ্ভুত চিষ্টেম বুলি কয়, কেনেকৈ বিজেপিতকৈ পৃথক, জে পি নড্ডা সভাপতি কিন্তু সকলো ডিচিশ্যন আপেক্ষিকভাৱে আপাতদৃষ্টিত সকলো ডিচিশ্যন কিন্তু অমিত শ্বাহ আৰু গৃহমন্ত্ৰী অমিত শ্বাহ আৰু প্ৰধানমন্ত্ৰী মোদীয়ে লৈ দেখা যায়, কেনেকৈ পৃথক? নহয়, সেইটো পৃথক আছে, কাৰণ জে পি নাড্ডাই দলীয়গত যিবিলাক সিদ্ধান্ত, মই নাভাবোঁ সেইটো মোদীক চব সুধি লয় বা মোদী ঘৰত ৰাতিপুৱাই গৈ ওলায় বা এটা এই যে যিটো অহা যোৱা সেই কাৰবাৰটো কিন্তু খুব নহয়, পাৰ্টি অফিচত গ'ল, পাৰ্টি অফিচত কোনোবাই বহি কথা পাতিছে বা কিছুমান সিদ্ধান্ত চৰকাৰক জনাইছে, চৰকাৰে লোৱা সিদ্ধান্ত হয়তো জে পি নাড্ডাক জনাইছে, কিন্তু কিছুমান দলীয় কাম কাজত নৰেন্দ্ৰ মোদী বা অমিত শ্বাহে ইমান হস্তক্ষেপ কৰাৰ তেনেকুৱা খবৰ বা তেনেকুৱা তথ্য নাহে। আজি ইয়াত কোন জেনেৰেল ছেক্ৰেটেৰী হ'ব অসম প্ৰদেশ বিজেপিত, কোন সভাপতি হ'ব, সেই কথাবিলাকত মই নাভাবোঁ যে সেইটো নৰেন্দ্ৰ মোদীয়ে নজনাকৈ ইয়াত জে পি নাড্ডাই দিব নোৱাৰিব, হয় হয়তো
তেওঁলোকৰ পাৰ্লিয়ামেণ্টাৰী বডি আছে সেই কথাবিলাক আছে তেওঁলোকৰ তাত হয়তো পাছ কৰাব আজি কাক কাক টিকেট দিব সেইটো হয়তো জে পি নাড্ডাই সিদ্ধান্ত ল'ব নোৱাৰিব ফটককে মোদীয়েও নোৱাৰিব তেওঁলোকৰ সেই বডি এখন অন্তৰ্ভুক্ত হৈছে গতিকে সেই ডেমক্ৰেটিক হেৰিটো তাত পৰিলক্ষিত হয় কিন্তু কংগ্ৰেছৰ ক্ষেত্ৰত এই বস্তুটো আকৌ যে আহিব নাজানো হয়তো কিছু পৰিমাণে সেই যিটো ব্লেম তেওঁলোকৰ ওপৰত যিটো এটা ৰাইজে অভিযোগ দি থাকে যে এইটো গান্ধী পৰিয়ালে দলটো চলাই আছে ছোনিয়া হ'ল ৰাহুল হ'ল আকৌ ছোনিয়া হ'ল সেইটোৰ পৰা অকণমান মুক্ত হ'ব যে এতিয়া এজন নিৰ্বাচিত সভাপতি আছে যিটো বিজেপিক কাউণ্টাৰ দিব পাৰিব বিজেপিক কাউণ্টাৰ দিব পাৰিব যে বিজেপিয়ে যিটো কৈ আছে যে পৰিয়াল কেন্দ্ৰিক শাসন চলাই পৰিয়াল পৰা বাহিৰত ৰাখিব লাগে আমাৰ আমাৰ কোনো পৰিয়ালৰ লোকে টিকট নাপাব বিজেপিয়ে যিটো কয় সেইটোৱে কংগ্ৰেছক বহুত ডেমেজ কৰিছে আৰু সেইটো লাহে লাহে ৰাহুল গান্ধী ফেইল হৈ যোৱাত প্ৰতিটো নিৰ্বাচনত আৰু এটা অনুভৱ কৰিলে কংগ্ৰেছে হয় আমি এজন নতুন সভাপতি লওঁ সেইকাৰণে আজি এই পৰ্যায়টো পাইছেহি কিন্তু মই নাভাবোঁ কিছু হয়তো হস্তক্ষেপ কমিব কাৰণ কাৰণ তেওঁ কিছুমান হয়তো খাৰ্গে বা থাৰুৰৰ কিছু স্বাধীনতা থাকিব কিন্তু সেই গান্ধী পৰিয়াল দহ নম্বৰ জনপথ ৰাহুল গান্ধীক মাইনাছ কৰি এই দলটো আগুৱাই যাব বুলি ৰাহুল গান্ধীক মাইনাছ কৰি দলটো আগুৱাই যাব নালাগে একদম জটিল এক জটিল সন্দিকণক খাৰ্গে দায়িত্ব ল'ব আৰু বহু জ্যেষ্ঠ কংগ্ৰেছী আমি যেতিয়া কথা পাতিছিলোঁ তেওঁলোকে ক'ব বিচাৰে যিহেতু 2024 চনৰ নিৰ্বাচন আহি আছে আৰু কংগ্ৰেছ দলৰ এক অন্যতম এক উদ্দেশ্য হৈছে বিজেপিক প্ৰতিহত কৰা আৰু বিজেপিক এককভাৱে প্ৰতিহত কৰিব নোৱাৰে বিজেপিক প্ৰতিহত কৰিবলৈ হ'লে বিৰোধী যিসমূহ অবিজেপি ৰাজনৈতিক দল সেইসমূহ একত্ৰিত কৰিব লাগিব আৰু সেইসমূহক একত্ৰিত কৰা একমাত্ৰ ব্যক্তি হৈছে কংগ্ৰেছৰ নেতৃত্বত একত্ৰিত কৰিব লাগিব আৰু একত্ৰিত কৰিব পৰা একমাত্ৰ ব্যক্তিজন হৈছে মল্লিকাৰ্জুন খাৰ্গে তেওঁ জ্যেষ্ঠ ব্যক্তি তেওঁ বিৰোধী দলৰ সকলোৰে লগত তেওঁৰ ভাল গতিকে তেওঁৰ নেতৃত্বতহে বিৰোধী দল একত্ৰিত হ'ব পাৰিব আপুনি ভাবেনে এই যি প্ৰক্ৰিয়া নিৰ্বাচনৰ যোগেদি কংগ্ৰেছে এজন নতুন সভাপতি পাব আৰু এই সভাপতিজনৰ নেতৃত্বতে বা সভাপতিজনে এক প্ৰক্ৰিয়া আৰম্ভ কৰিব যি প্ৰক্ৰিয়াৰ যোগেদি বিৰোধী দলসমূহ একত্ৰিত হ'ব এক উমৈহতীয়া মঞ্চ হ'ব আৰু উমৈহতীয়া মঞ্চখনৰ যোগেদি তেওঁলোকে প্ৰতিহত কৰিবলৈ নোৱাৰিলেও এটা এক চেষ্টা এক প্ৰচেষ্টা আৰম্ভ কৰিব মই এইটো কোৱাৰ আগতে আৰু এটা কথা কৈ লওঁ 80 বছৰ বয়স মল্লিকাৰ্জুন খাৰ্গে এতিয়া হয় যিকণ সময়ত তেওঁ ৰাজনীতিৰ পৰা বিদায় লোৱা বয়স দলটোক উপদেশ দিব পাৰে দলটোৰ হৈ কিবা কাম কৰি থাকিব বেলেগ কথা যিকণ সময়ত ৰাজনীতিৰ পৰা এইখিনি মানুহক বিদায় দিয়া এটা চৰ্চা চলিছে বিজেপিয়ে 70 বছৰৰ পিছত টিকট নিদিয়া সিদ্ধান্ত লৈছে 19 চনত অমিত শ্বাহে নিজে ঘোষণা কৰিছে যে 70 বছৰৰ পিছত আৰু নিৰ্বাচনত উঠিব নোৱাৰে যিকাৰণে আদৱানী মুৰলীমোহন যোশী সেইবিলাক টপ ফিগাৰো ইলেকশ্যনৰ পৰা বঞ্চিত হ'ল আমাৰ ইয়াত বিজয় আছে বুলি যি ইয়াত দল গঠন কৰাত গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল বিজেপি ভাইচ প্ৰেচিডেণ্ট আছিল ভাইচ প্ৰেচিডেণ্ট আছিল কেন্দ্ৰীয় মন্ত্ৰী আছিল অসমত বিজেপি ভেটু গহুটাবিলাকৰ ভিতৰত অন্যতম সেই বিজেপিয়ে যুৱ প্ৰজন্মক গুৰুত্ব দি বয়োজ্যেষ্ঠসকলক মই তেওঁলোকক অপমান কৰিব খোজা নাই আজি মল্লিকাৰ্জুনৰ মই দক্ষতা তেওঁৰ অৱদান কংগ্ৰেছৰ প্ৰতি মই অৱজ্ঞা কৰিব খোজা নাই যিকণ সময়ত সমাজত চৰ্চা হৈছে বা বহুতে কয় যে ৰাজনীতিবিদসকল কি অনন্তকাল ক্ষমতাত থাকিব নেকি গতিকে সেই 80 বছৰীয়া মানুহজনে গোটেই ভাৰতত কংগ্ৰেছ কিমান উঠাই লৈ যাব পাৰিব তাকো বিজেপিৰ নিচিনা এটা শক্তি প্ৰতিহত কৰি মোৰ সেইটো অলপ সন্দেহ আছে হয় কাৰণ আজিৰ ৰাজনীতি মুভমেণ্ট আজি মোদী কিমান ঘূৰে অমিত শ্বাহ ঘূৰে তেওঁলোকৰ দলীয় নেতাবিলাক আজি নৰ্থ ইষ্ট আগতে নৰ্থ ইষ্টত এজন কেন্দ্ৰীয় মন্ত্ৰী আহিবলৈ আমি বহুত দিন অপেক্ষা কৰিব লগা হয় আজি তাৰ নেতা আহিবলৈ ৰাজনীতি আগৰ হৈ থকা নাই হৈ থকা নাই সেইকণ সময়ত 80 বছৰীয়া মানুহজনে তেওঁৰ অৱদান মই স্বীকাৰ কৰোঁ কিন্তু দলীয় অৱদান কিন্তু এই 80 বছৰীয়া মল্লিকাৰ্জুন খাৰ্গে আজি নৰেন্দ্ৰ মোদীৰ ৰাজনীতি বিজেপিৰ কূটকৌশল প্ৰতিহত কৰি তেওঁ কিমান ভাৰতখনৰ প্ৰত্যেকখন ৰাজ্যৰ মাজত সোমাই দলটো পুনৰ সংগঠিত কৰিব মোৰ সন্দেহ আছে তাৰ তুলনাত কিন্তু শশী থাৰুৰ কিছু পৰিমাণে বয়সৰ ফালৰ পৰাই হওক তেওঁ বুদ্ধিমত্তাৰ ফালৰ পৰাই হওক তেওঁৰ স্কিল মানে বিভিন্ন ক্ষেত্ৰত তেওঁ স্কিলৰ ক্ষেত্ৰত কিন্তু তেওঁ কিছু দক্ষতা আছিল বা বহুতে হয়তো বহুত কিছুমান মানুহে ক'ব খোজে সেই এলাইনত মই বেলেগৰ মতামতো কৈছোঁ মোৰ মতামতো কৈছোঁ আৰু সেই মানুহজনকো হয়তো যদি গান্ধী পৰিয়ালতো কিছু যদি ছাপৰ্ট দিলেহেঁতেন হয়তো কংগ্ৰেছৰ বেছি লাভৱান হ'ব বুলি ভাবোঁ কাৰণ বয়সৰ কথা কৈছোঁ আৰু অভিজ্ঞতা যদিও তেওঁৰ আছে এওঁৰ অভিজ্ঞতা কম হ'লেও কিন্তু সেই বিজেপিৰ লগত আমি কথাটো চাব লাগিব প্ৰথম বিজেপিৰ লগত বিজেপিক গান্ধী পৰিয়ালৰ কাৰ ঘনিষ্ঠতাতকৈ হয় চাব লাগিছিল যে ৰাহুল গান্ধী চাব লাগিছিল যে অমিত শ্বাহ বা আজি জে পি নাড্ডা আজি নৰেন্দ্ৰ মোদী আজি সৰ্বানন্দ সোণোৱাল এনেকুৱা ধৰণৰ নেতাৰ লগত ফাইট দিব পৰাকৈ এটা টীম কোনে গঠন কৰিব পাৰিব কাৰ নেতৃত্বত আগবাঢ়ি যাব সেই বস্তুটোতহে বেছি গুৰুত্ব দিব লাগিছিল প্ৰিয় দৰ্শক যিহেতু ভাৰতবৰ্ষ যুৱ প্ৰজন্মৰ দেশ ইয়াং কাণ্ট্ৰি 35 বছৰৰ তলৰ লোকসকলৰ যি জনসংখ্যা সেই জনসংখ্যাটো সৰ্বাধিক 50ৰ অধিক বা 60ৰ ওচৰাচৰি সেইসকল জনসংখ্যা আৰু ডক্টৰ শশী থাৰুৰ যুৱ প্ৰজন্মক তেওঁ যুৱ প্ৰজন্মৰ প্ৰতিনিধি নহ'লেও যুৱ প্ৰজন্ম তেওঁৰ প্ৰতি আকৰ্ষিত হয় তেওঁৰ যি লিখনি তেওঁৰ যিসমূহ কিতাপ পত্ৰ লিখি গৈছে তেওঁ এক ইণ্টেলেকচুৱেল এজন ব্যক্তি তেওঁৰ সমান্তৰালকৈ তিৰুৱনন্তপুৰমত তেওঁ প্ৰতিবাৰে জয়লাভ কৰি আহে দ্বিতীয়বাৰ তেওঁ সাংসদ হৈছে প্ৰতিবছৰে জয়লাভ কৰি আহে শশী থাৰুৰক সামগ্ৰিকভাৱে
বহুতে ডক্টৰ শশী থাৰুৰ কংগ্ৰেছৰ সভাপতি হোৱাটো বিচাৰিছিল, কিন্তু শশী থাৰুৰ চাগৈ আমি যদিও ফলাফল দুদিনৰ পিছত পাম, পৰাজিত হোৱাৰ সম্ভাৱনা অধিক। তাৰ পৰিৱৰ্তে 80 বছৰীয়া মল্লিকাৰ্জুন খাৰ্গে অভিজ্ঞ ব্যক্তি, তেওঁ সভাপতিৰ পদত অধিষ্ঠিত হ'ব। তাৰ কাৰণটো হৈছে তেওঁ নেহৰু গান্ধী পৰিয়ালৰ লয়েলিষ্ট, তেওঁ ক্লোজ, তেওঁ লয়েলিষ্ট, সেই ধৰণে কোৱা হৈছে। সেই কথা কিন্তু অস্বীকাৰ কৰিছে নেহৰু গান্ধী ফেমিলিয়ে। প্ৰিয় দৰ্শক, এই অনুষ্ঠান আমি সামৰিব লাগিব। কোন সভাপতি হ'ব আমি গম পাম 19 অক্টোবৰৰ দিনা, কিন্তু প্ৰথমবাৰৰ বাবে গান্ধীবিহীন হ'ব কংগ্ৰেছ নেতৃত্ব, কিন্তু পৰোক্ষভাৱে গান্ধী ফেমিলিৰ হস্তক্ষেপ থাকিব বুলি সকলোৱে ভাবে। প্ৰিয় দৰ্শক, এইখিনি চিন্তাৰ খোৰা কৰে অনুষ্ঠান সামৰিছোঁ। আপোনালোকে কেনে লাগিল অনুষ্ঠান আমাৰ ফেচবুক ইউটিউব পেজত জনাব পাৰে, মতামত দিব পাৰে, সমালোচনা কৰিব পাৰে। আপোনাৰ মতামত, আপোনালোকৰ সমালোচনা আমাৰ চালিকা শক্তি। এৰিব লাগিব, শুভৰাত্ৰি। সাধাৰণ ষ্টীল এনেকৈ পৰে।